আহিবলগীয়া নতুন চাকৰিক লৈ ডাঙৰ ঘোষণা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ। হয়, নতুন চাকৰি কেতিয়া আৰু কিমান ওলাব আৰু আপোনালোকে গমে পায়, ছেপ্টেম্বৰ শেষৰ ফালে ওলোৱা কথা আছিল, নহ'লে বহুত বেছিতকৈ বেছি অক্টোবৰ 10 তাৰিখৰ আগত। চ' এতিয়া কথা হ'ল, যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা ক'লে, কোনসকলে এপ্লাই কৰিব পাৰিব, কিমানখিনি পদ ওলাব, আগলৈ কিমান চাকৰি ওলাব, এই সকলোখিনি কথা আজি এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাওক, বহুতে বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে আৰু শেষলৈকে চাব বুলি আশা কৰিলোঁ। আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম, যদি মোৰ চেনেলটোলৈ আপোনালোক নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে নতুন আহিবলগীয়া ভিডিঅ' দিলে আপোনালোকে আগতীয়াকে চাবলৈ পায়। তেনেহ'লে বহুত বেছি দেৰি নকৰি তেনেহ'লে মাননীয় মুখ্যমন্ত্ৰী মহোদয় যোৱাকালি কেনেদৰে কোনসমূহ কথা কৈছিলে শুনি লওঁ, তাৰপৰা বিতংভাৱে আমি সকলোখিনি কথা আলোচনা কৰিম। এটা বস্তু জানো যে অসম চৰকাৰে বিভিন্ন পৰ্যায়ত চৰকাৰী চাকৰি বৰ্তমান মুকলি কৰি দি আছে আৰু এই মাহৰ ভিতৰতে আমি বহুত হাজাৰ আৰু চৰকাৰী চাকৰি আমি মুকলি কৰি দিওঁ আৰু প্ৰত্যেক বছৰে চৰকাৰী চাকৰি কম বেছি পৰিমাণে ওলাই থাকিব টিল 2026। মিনিমাম এজ ইজ সেম, 28 ইয়াৰ্ছৰ তলত আমি কাকো আবেদন কৰিব এইকাৰণেই খোজা নাই যে সেই সময়ত মানুহৰ জীৱনত দুটা দুটা সিদ্ধান্ত হৈ থাকে যে চৰকাৰী চাকৰি কৰিম নে ব্যৱসায় বাণিজ্য কৰিম। আৰু যদি চৰকাৰী চাকৰি আমি কৰোঁ, পঢ়া শুনা কৰোঁ, এই টকাখিনিয়ে, যিহেতু আজিকালি মেৰিটক বাদ দি আন চাকৰি নহয়, এই টকাখিনি পাই মোবাইল লৈ, বুলেট লৈ, বাইক লৈ আমি আমাৰ নিৰ্দিষ্ট লক্ষ্য পথৰ পৰা আঁতৰি যোৱাৰ সম্ভাৱনা থাকে। সেইকাৰণে আমি 28 বছৰৰ তলৰ ল'ৰা ছোৱালীক চ' এতিয়া আপোনালোকে গম পালে মাজে মাজে অৰ্থাৎ কি হ'ব, 2026লৈকে বিভিন্ন ধৰণৰ বিভাগত কম বেছি পৰিমাণে তেনেদৰে বিজ্ঞাপন ওলাই থাকিব, ইণ্টাৰভিউ হৈ থাকিব। 1 লাখ যে এই নিযুক্তি হৈ যাব, তাৰপিছত যে এনেকৈ স্তব্ধ হৈ যাব তেনেধৰণৰ কোনো কথা নহয়, মাজে মাজে তেনেদৰে বিজ্ঞাপন ওলাব। আৰু এতিয়া আপোনালোকে গম পালে যেন ছেপ্টেম্বৰ অৰ্থাৎ এই মাহতে আপোনালোকৰ বিজ্ঞাপন ওলাবলৈ গৈ আছে। ত' মাননীয় মুখ্যমন্ত্ৰী মহোদয় কৈছিলে প্ৰায় 20-22 হাজাৰ কথা তেনেদৰে গম পাবতে লাগে, তেনেহ'লে আপোনালোকৰ 20-22 হাজাৰ নতুন পদ ওলাবলৈ গৈ আছে এই মাহতে। ত' এইকেইদিনতে ওলাব, আপোনালোকে বহুত বেছি চিন্তা কৰিব কোনো বিষয় নাই, ভালদৰে আপোনালোকে প্ৰস্তুতি চলাওক পৰীক্ষাসমূহৰ বাবে, তেতিয়াহে আপোনালোকে এটা ভাল ফলাফল পাব। চ' এতিয়া কথা হ'ল, এই যে আপোনালোকে গম পায় মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ জৰিয়তে কি হৈছিলে, যুৱক যুৱতীসকলক নিবনুৱা 5 লাখ, 2 লাখ, 3 লাখ তেনেদৰে দিয়া হ'ব বুলি কথা, তেওঁলোকক কিমানৰ পৰা ধৰা হ'ল, 28 বছৰ ওপৰৰ পৰা, সেইখিনিও কথা তেনেদৰে কোৱা হৈছে। ত' তেওঁলোককো সুবিধা দিব। ত' সেইখিনি কথা কেনেদৰে আপোনালোকে কথাটো গম পালেই, কোন সময় মানে মোবাইল কিনিবা, কেনেকুৱা ধৰণৰ, এই সকলোখিনি আপোনালোকক ক'লে। ত' আপোনালোকে এতিয়া আৰু চাকৰিৰ ক্ষেত্ৰত কোনসকলে এপ্লাই কৰিব পাৰিব সিমান সেইখিনি কথা ক'লে, কিমান বছৰলৈকে কেনেদৰে কিখিনি। ত' আজি ভিডিঅ'টোত এইখিনিয়ে আছিলে, আপোনালোকে ভিডিঅ'টো যদি শেষলৈকে চালে বহুত বেছি ধন্যবাদ। আৰু আপোনালোকক মই এটা কথাই ক'ব বিচাৰিছোঁ যে নতুনকৈ যিহেতু বিজ্ঞাপন ওলাবলৈ গৈ আছে, আপোনালোকে ভালদৰে প্ৰস্তুতি চলাওক, যিটো বিভাগৰ নোলাওক লাগে, সেইটো ADRE হওক বা আপোনালোকে স্বাস্থ্য বিভাগৰ হওক, গৃহ বিভাগৰ হওক, আপোনালোকৰ স্বাস্থ্য, আপোনালোকৰ DSS-ৰ, DME যিয়ে নহওক, আপোনালোকৰ শিক্ষকে হওক, ভালদৰে আপোনালোকে সেইখিনি ভালদৰে প্ৰস্তুতি চলাই থাকক, তেতিয়াহে আপোনালোকে এটা ভবামতে ভাল ফলাফল পাব। এতিয়া আমি অপেক্ষা কৰিব লাগিব কিমানটো দিনত এই বিজ্ঞাপনটো মুকলি হয়। আৰু এটা কথা আপোনালোকে গম পালে, যোৱাকালি এই আত্মনিৰ্ভৰশীল মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনি উদ্বোধন কৰা হ'ল, তেনেদৰে সেইখিনি আপোনালোকে সেইখিনি অনলাইন আবেদন কৰিব পৰা হৈ গ'ল। ত' সেইখিনি আপোনালোকে যিসমূহ আপোনালোকৰ যোগ্যতা আছে সেইখিনি তেনেদৰে আপোনালোকে আবেদন কৰিব পাৰিব। ত' আজি ভিডিঅ'টোত এইখিনি আছিলে, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ।